আজি উজান বজাৰৰ অৱস্থিত অসম চৰকাৰৰ সমাজ কল্যাণ বিভাগৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত অসম ৰাজ্যিক অংগনবাদী কৰ্মী আৰু সহায়িকা সন্তাই এক প্ৰতিবাদী কাৰ্যসূচী পালন কৰে। গতিকে আজিৰ এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে অংগনবাদী কৰ্মীৰ সদস্যসকলে জনায় যে যোৱা 25 জুলাই 2014 তাৰিখে সমাজ কল্যাণ মন্ত্ৰী শ্ৰী অকন বৰাদেৱৰ সভাকক্ষত অংগনবাদী কৰ্মী আৰু সহায়িকা সন্তাৰ লগত হোৱা আলোচনাত মন্ত্ৰী অকন বৰাই লিখিত প্ৰতিশ্ৰুতি দিছিল। সেই মৰ্মে সন্তাটোৱে সকলো বিৰোধী কাৰ্য স্থগিত ৰাখিছিল। সেয়েহে সন্তাটোৰ দাবী আছিল যে ৰাজ্য চৰকাৰৰ পৰা অতিৰিক্ত মাননি, কৰ্মৰত কৰ্মীৰ বাবে সংৰক্ষিত মুখ্য সেৱিকাৰ খালী পদ পূৰণ কৰা, সহায়িকাৰ পদোন্নতিৰ বাবে থকা চৰকাৰী নিৰ্দেশনা অধিকভাৱে কাৰ্যকৰী কৰাকে ধৰি সকলো দাবীৰ কাৰ্যকৰী হ'ব বুলি মন্ত্ৰীয়ে প্ৰতিশ্ৰুতি দিছিল। কিন্তু আজি 3 মাহ পাৰ হ'ল, সেই বিষয়টো কাৰ্যকৰী কৰাৰ ব্যৱস্থা লোৱা তথা প্ৰতিফলন দেখা নাই। সেয়েহে সন্তাটোৱে চৰকাৰ তথা বিভাগক দাবী জনায় যে অহা 10 নৱেম্বৰৰ ভিতৰত মন্ত্ৰী অকন বৰাই দিয়া প্ৰতিশ্ৰুতি বাস্তৱত পৰিণত কৰ, অন্যথা পূৰ্বৰ স্থগিত ৰখা কাৰ্যসূচী পুনৰ গণ আন্দোলনেৰে আৰম্ভ কৰা হ'ব বুলি অংগনবাদী কৰ্মী আৰু সহায়িকা সন্তাই জনাই দিয়ে। গতিকে আজিৰ মুখ্য কাৰ্যালয়ত প্ৰতিবাদকাৰী অংগনবাদী কৰ্মী সন্তাই এক দাবী সম্বলিত স্মাৰকপত্ৰ সমাজ কল্যাণ বিভাগৰ অঞ্চলক মহোদয়ৰ জৰিয়তে সমাজ কল্যাণ মন্ত্ৰীলৈ প্ৰেৰণ কৰে আৰু সন্তাটোৱে জনায় যে 10 নৱেম্বৰৰ ভিতৰত দাবীসমূহ পূৰণ নহ'লে 11 নৱেম্বৰৰ পৰা সমাজ কল্যাণ বিভাগৰ মুখ্য কাৰ্যালয়ত ধাৰাবাহিকভাৱে ধৰ্ণা কাৰ্যসূচী কৰিব বুলি সদস্যসকলে জনায় কয়। আগত আমাক যিহেতুকে আমাৰ 1000 টকা আমি ডিমাণ্ড কৰিছিলোঁ, আমাৰ 2000 টকা কৰ্মীক আৰু সহায়িকা 1500 টকা ডিমাণ্ড কৰিছিলোঁ, কিন্তু তেখেতসকলে আমাক প্ৰত্যেকবাৰে তেখেত অতিৰিক্ত মাননি, তাৰপিছত আমাক যিহেতুকে মন্ত্ৰী মহোদয়ে আমাৰ যিহেতুকে কাৰ্যসূচী আমাৰ আছিল জুলাই মাহত আমাৰ কাৰ্যসূচী আছিল, জুলাই মাহৰ কাৰ্যসূচী আমাৰ দিছপুৰ চলো 5 দিনীয়া কাৰ্যসূচী আমাৰ আছিল। এই 5 দিনীয়া কাৰ্যসূচীৰ আগতে আমাক মন্ত্ৰী মহোদয়ে মাতি পেলাই আমাক নিমন্ত্ৰণ কৰি আনি পেলাই আমাৰ তেখেতৰ লগত আলোচনা কৰাৰ পিছত আমাক অতিৰিক্ত মাননি 1000 টকা দিম বুলি তৰুণ গগৈ মহোদয়ে ইলেকশ্যনৰ আগতে প্ৰতিশ্ৰুতি দিছিল, আজিলৈকে লিখিত প্ৰতিশ্ৰুতি দিছিল, আজিলৈকে কোনো ধৰণৰ কাৰ্যসূচী হোৱা নাই আৰু কাৰ্যকৰী কৰা নাই। আৰু তাৰপিছত আমাক যেতিয়া কাৰ্যসূচী ল'লোঁ, কাৰ্যসূচীটো তেখেতসকলে আমাক মন্ত্ৰী অকন বৰা ডাঙৰীয়াই মাতি নি পেলাই তেওঁৰ লগত আমি মিটিং কৰিলোঁ। আমাৰ অফিচ বিষয়াৰ আমাৰ ডিৰেক্টৰ মহোদয় আছে, আলম ছাৰ আছে, প্ৰত্যেকজন আমাৰ অফিচ বিষয়াৰ লগত আলোচনা কৰি পেলাই তেখেতসকলে আমাক অতি শীঘ্ৰে আদায় দিম বুলি কৈছিল আৰু কাৰ্যকৰী কৰিম বুলি কৈছিল। আৰু আমাৰ যি এই কাৰ্যকৰী এতিয়ালৈকে কোনো ধৰণৰ কাৰ্যকৰী কৰা নাই। আজি আমি হুংকাৰ দিছোঁ যে আমাৰ যদি এই 10 তাৰিখৰ ভিতৰত তেওঁ যদি আমাক ইয়াৰ মাননি যদি আদায় নিদিয়ে, তেতিয়াহ'লে 11 তাৰিখৰ পৰা আমি অনিৰ্দিষ্টকাললৈকে সকলো কাম কাজ বাদ দি ICTSৰ কোনো কাম কাজ নকৰি আমি ইয়াত অনিৰ্দিষ্টকালত ধৰ্মঘট কাৰ্যসূচী লওঁ। আমাৰ 25 জুলাই যিটো আলোচনা হৈছিলে মন্ত্ৰী মহোদয় আৰু অফিচ বিষয়াৰ লগত, কিন্তু সেই প্ৰতিশ্ৰুতি নিদিয়াৰ প্ৰতিশ্ৰুতিতে আজি আমি এই কাৰ্যসূচী ল'বলৈ বাধ্য হৈছোঁ। কিন্তু আমাৰ সেই প্ৰতিশ্ৰুতিয়ে নহয়, আমাৰ ঘৰবিলাক যিটো চেণ্টাৰত ভাঙি গৈছে, বানপানীত নষ্ট হৈ গৈছে অংগনবাদী চেণ্টাৰবিলাক, হাতীয়ে ভাঙিছে, এইবিলাক চেণ্টাৰৰ গুৰুত্ব দিয়া নাই, কেৱল কামৰ বজাৰ বাঢ়িছে আৰু 12টালৈকে থাকি তাৰপিছত 12টাৰ পিছত আমি সকলো কাম কৰিব লাগে। নিম্নমানৰ খেলৰ সামগ্ৰী দিছে, চেণ্টাৰত পানীৰ ব্যৱস্থা নাই, কোনো চেণ্টাৰত পেচাবৰ ব্যৱস্থা নাই, শৌচ কৰা পায়খানাৰ ব্যৱস্থা নাই। গতিকে অংগনবাদী চেণ্টাৰটোত তেওঁলোকে মিছন প্ৰৱৰ্তন কৰি যেনেধৰণে তেওঁলোকে কাম কৰিবলৈ বিচাৰিছে অংগনবাদী কৰ্মী আৰু সহায়িকাক, কিন্তু সেই হিচাপে তেওঁলোকে অংগনবাদী চেণ্টাৰটো ঠিকমতে কৰি দিয়া নাই আৰু যিবিলাক ঘৰ দিছে সেইবিলাক বিজ্ঞানসন্মত নহয়। আৰু সেইবিলাকৰ কাৰণে আজি আমাৰ কণ কণ বাচ্চাবিলাকে যথেষ্ট কষ্ট পাইছে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।